ছাত্র ছাত্রী সকল মই তোমালোকক এই ভিডিওটোত সেকেন্ডৰ পৰা মিনিটলৈ কেনেদৰে নিয়া হয় হে আমি দেখুৱাই দিম এতিয়া আৰু আমি ইতিমধ্যে মিনিটৰ পৰা সেকেন্ডলৈ কেনেকৈ নিয়া হয় হে আমি আগৰ ভিডিওত কৰি আহিছো আৰু আমি জানো যে 1 মিনিট সমান 60 সেকেন্ড নহয় জানো কটিকে ইয়াত যেতিয়া মই এটা মিনিটৰ পৰা সেকেন্ডলৈ নিম কটিকে মই লিখিম 60 সেকেন্ড সমান 1 মিনিট 60 সেকেন্ড সমান 1 মিনিট এতিয়া মোক যদি 120 সেকেন্ডক মিনিটলৈ নিব দিয়ে তেতিয়া মই কি কৰিম 60ৰ ঠাইত মই কি লিখিছোঁ 120 লিখিছোঁ দুগুণ লিখিছোঁ বা মই কিমান গুণ বেছি লিখিছোঁ সিমানে আমাৰ মিনিটটো সিমান গুণ বাঢ়ি যাব ইয়াত মই যিহেতু দুগুণ লিখিছোঁ মিনিটটো সিমান বাঢ়ি গৈ হ'ব 2 মিনিট এতিয়া আমি এই কথাখিনি অংক কৰি কিদৰে উলিয়াম 60ৰ ঠাইত 120 লিখোঁতে কিমান গুণ বেছিকৈ লিখিছোঁ আমি সেইটো 60ৰে 120ক আমি হৰণ কৰিব লাগিব অৰ্থাৎ ছেকেণ্ডৰ পৰা মিনিটলৈ নিব লাগিলে আমি 60ৰে কি কৰিব লাগিব হৰণ কৰিব লাগিব এতিয়া 120ক 60ৰে হৰণ কৰোঁতে মই আগৰ ভিডিঅ'টো তোমালোকক কৈছোঁ যে মই 60ৰ ভাগৰ নিয়তা মাতিব যাম জানো নাযাওঁ আমি কি কৰিম 6ৰ ভাগৰ নিয়তা মাতিম কাৰণ 6ৰ সোঁফালে যিহেতু শূন্য আছে 6ৰ ভাগৰ নিয়তা মাতি আমি পিছত শূন্যটো বহুৱাই দিম গতিকে 6ৰ ভাগৰ নিয়তা মাতিলে 6 দুগুণ 12 শূন্যটো বহুৱাই দিলে 120 তাৰমানে এইটো দুবাৰ যাব 120 হ'ব বাকী ৰোৱা নাই আমাৰ গতিকে সময়টো হৈছে আমাৰ 2 মিনিট এতিয়া যদি মোক কোৱা হয় যে 118 সেকেণ্ডত কিমান মিনিট মই কি কৰিম নিয়মটো কেনেকুৱা ধৰণৰ হ'ব যে 180ক আমি কি কৰিম 60ৰে হৰণ কৰিম হৰণ কৰিলে আমাৰ মিনিট ছেকেণ্ডটো কি হৈ যাব মিনিট হৈ যাব কিমান মিনিট সুধিছে গতিকে ছেকেণ্ডটো কি হ'ব আমাৰ মিনিট হৈ যাব এতিয়া 180ক একে আমি 60ৰে যদি হৰণ কৰোঁ হৰণ কৰিলে 3বাৰ যাব 6 × 3 = 18 হয় গতিকে কি হ'ব 3 মিনিট হ'ব 3 মিনিট হ'ব বা যদি আমি এইদৰে লিখোঁ যে 119 সেকেণ্ডত কি হ'ব 119ক 190 সেকেণ্ডক যদি মিনিটলৈ নিব লগা হয় আগৰ দৰে মই কি কৰিম 60ৰে হৰণ কৰিম আৰু হৰণ কৰাৰ লগে লগে এইটো কি হৈ যাব মিনিট হৈ যাব আৰু 60ৰে হৰণ কৰিলে 6 × 3 = 18 হ'লে 180 হৈ যাব 180 হ'লে এইবাৰ বাকী ৰ'ব কিমান বাকী ৰৈছে 10 বাকী ৰৈছে মানে 10 সেকেণ্ড বাকী ৰৈছে অৰ্থাৎ 3 মিনিট 10 সেকেণ্ড এইদৰে কৰিম আমি যদিহে বাকী ৰয় সেই বাকীটো আমাৰ ছেকেণ্ড হৈ যাব 3 মিনিট 10 সেকেণ্ড এতিয়া এইখিনিক লৈয়ে আমি অনুশীলনীৰ অংক দুটামান কৰিম তোমালোকক অনুশীলনীত এনেকুৱা ধৰণৰ অংকই থাকিব অনুশীলনী নৰ্কৰ 4 নম্বৰ প্ৰশ্নটো আমাক দিয়া আছে 4 নম্বৰ প্ৰশ্নটো আছে ছেকেণ্ডৰ পৰা মিনিটলৈ নিয়া এইটো প্ৰশ্ন আকাৰে আমাক দিয়া আছে ছেকেণ্ডৰ পৰা মিনিটলৈ নিয়া এইটো আমাক দিয়া আছে প্ৰশ্ন আকাৰে ইয়াৰ মই খটো লৈছোঁ প্ৰথমতে 420 সেকেণ্ড গতিকে আমাৰ কি আছিলে ছেকেণ্ডৰ পৰা মিনিটলৈ নিব লাগিলে আমি কি কৰিম ছেকেণ্ডটোৰ পৰা মিনিটলৈ নিব লাগিলে কি আছিলে আমাৰ 60ৰে আমি হৰণ কৰিম নহয় জানো ছেকেণ্ডটোক যদি মিনিটলৈ নিব লগা হয় 60ৰে আমি হৰণ কৰিম গতিকে 420 সেকেণ্ড দিয়া আছে 420 সেকেণ্ডক 60ৰে যদি মই হৰণ কৰোঁ কৰাৰ লগে লগে ছেকেণ্ডটো কি হৈ গ'ল মিনিট হৈ গ'ল ছেকেণ্ডটো মিনিট হৈ গ'ল এতিয়া 60ৰে হৰণ কৰিলে আমি 6ৰ ভাগৰ নিয়তা মাতিম আৰু হৰণটো তোমালোকে সদায় কাষত এইদৰে দেখুৱাই দিবা মই যেনেদৰে কৰিছোঁ তেনেকৈ দেখুৱাই দিবা নেওতা মাতিলে 6 × 7 = 42 শূন্যটো আহিব বাকী যিহেতু ৰোৱা নাই গতিকে এইটো হ'ব 7 মিনিট এইটো থাকিলে 7 মিনিট ঠিক আছে এতিয়া মই আৰু এটা অংক তোমালোকক দেখুৱাই দিওঁ 4 নম্বৰৰে তোমালোকে কাষত হৰণটো সদায় দেখুৱাই দিবা আন এটা অংক মই তোমালোকক দেখুৱাটো খটো আছে 780 সেকেণ্ড
780 সেকেন্ড একেদৰে 780 যদি মই সেকেন্ডক যদি মিনিটলৈ নিব লাগে তেতিয়াহলে মই কি কৰিছো 80 ৰে হৰণ কৰিছো এতিয়া মই হৰণটো কাফৰ দেখুৱাই দিম আৰু মই কৈয়ে আছো তোমালোকক যে হৰণটো সদায় দেখুৱাই দিবা 80 ৰে কৰোতে 780 এতিয়া সৰ্বভাগৰ আমি নিয়টা মাতি সৰ্বভাগৰ নিয়টা মাতিলে যেহেতু 60 কৈ 78 টো ডাঙৰ গতিকে আমি প্ৰথমতে 78 ৰ হৰণ কৰিম আগৰ কেবাৰ আমি গোটেই সংখ্যাটো কৰিছিলোঁ যেহেতু আমাৰ আগৰবাৰ সংখ্যাটো এই সংখ্যাটো ডাঙৰ আছিল কিন্তু এইবাৰ দেখিছো 78 টো 60 কৈ ডাঙৰ গতিকে প্ৰথমে 78 ক মই হৰণ কৰিম 60 ৰে হৰণ কৰিলে এবাৰ যাব বাকি ৰইব 8 আৰু 1 18 বাকি ৰ শূন্যটো নমালো গতিকে 180 থাকি 180ক আমি 60 ৰে হৰণ কৰোঁতে আগতেও কৰিছো বহুবাৰ তিনিবাৰ যাব এইবাৰ বাকি নৰয় গতিকে বাকি যেহেতু নৰয় হৰণ অংকটো আমাৰ হৈ গ'ল উত্তৰ আমাৰ কি ওলাব 13 মিনিট এইদৰে কেতিয়াবা এনেকুৱা ধৰণৰ মানো আমাক দিয়া থাকিব যে প্ৰথম দুটাই আমি সেইকাৰণে এই মানটো যিটো মান দিয়া থাকিব যিটো সংখ্যা হৰণ কৰিম আমি খুব মন দি সংখ্যাটো চাওঁ আৰু সেইমতে আমি হৰণ অংকটো কৰিম আৰু হৰণটো কৰোঁতে মই তোমালোকক কৈয়ে আছোঁ আমি কেতিয়াও 60 নাচাওঁ আমি ছয়ৰ ভাগৰ নিয়তা মাতি তাৰপিছত আমি শূন্যটো বহুৱাই দিম কিন্তু এই সংখ্যাটো আমি ভালদৰে চাই লওঁ আন এটা অংক মই তোমালোকক এতিয়া দেখুৱাই দিম আৰু এইটো হৈছে জটো লৈছোঁ মই জটো 915 ছেকেণ্ড 915 ছেকেণ্ড ছেকেণ্ডক যদি মিনিটলৈ নিব লগা হয় 915 হৰণ 60 মিনিট গতিকে ইয়াত আমাৰ বেখেপ একো কৰিব লগা নাই হৰণ কৰিম আৰু উত্তৰটো আমি লিখি যাওঁ 60ৰে হৰণ কৰিম 915 মই তোমালোকক অলপ আগতে ক'লোঁ যে আমি এই সংখ্যাটো চাওঁতে প্ৰথমতে এইটো চাই ল'ম আমি শতক আৰু দশকৰ ঘৰ থকাটো 91 হয় 91 60ৰে হৰণ 60তকৈ ডাঙৰ গতিকে প্ৰথমতে মই বাৰ দিম এবাৰ যাব 60 হ'ল বাকী ৰ'ল 1 আৰু 3 31 বাকী ৰ'ল 5টো আমি নমালোঁ 315 হ'ল 315 হৰণ কৰোঁতে ছয়ৰ ভাগৰ যদি নিয়তা মাতোঁ 6 × 4 = 24 6 × 5 = 30 গতিকে 6 × 5 = যিহেতু 30 হয় গতিকে 60 × 5 = কি হ'ব 300 হ'ব গতিকে 5 বাৰ যাব আৰু 5 বাৰ যোৱাৰ লগে লগে 15 বাকী ৰ'ব যিহেতু নমাবলৈ আমাৰ নাই হৰণ অংকটো আমাৰ ইয়াতে শেষ বাকী কিমান ৰৈছে আমাৰ 15 মানে 15 ছেকেণ্ড বাকী ৰৈছে আৰু কিমানবাৰ গৈছে 15 বাৰ গৈছে অৰ্থাৎ 15 মিনিট এইটো আমাৰ হ'ব মিনিট যিহেতু মিনিটলৈ নিব দিছে কিন্তু 15 ছেকেণ্ড আমাৰ বাকী ৰৈ গ'ল 15 মিনিট 15 ছেকেণ্ড এইদৰে আমি ছেকেণ্ডৰ পৰা মিনিটলৈ নিয়া অংকবোৰ এইদৰে কৰিম আমি 60ৰে আমি কি কৰিব লাগিব 15 মিনিট 15 ছেকেণ্ড যদিহে আমাক ছেকেণ্ডৰ পৰা মিনিটলৈ নিব দিয়ে তেতিয়াহ'লে আমি কি কৰিম 60ৰে হৰণ কৰিম মই তোমালোকক উদাহৰণো দি দিলোঁ আৰু লগতে অনুশীলনীৰো মই তোমালোকক তিনিটামান অংক কৰি দিলোঁ তোমালোকে ভিডিঅ'টো চাবা খুব মন দি চাবা আৰু চাই তোমালোকে বাকী অংকবোৰ নিজে কৰিবৰ কাৰণে যত্ন কৰিবা